नमस्कार बंधु सकल टेकटक यूट्यूब चेनेल आपनालोक सकलोके स्वागतम जनाइछो। बंधु सकल आजि एटी डांगर खबर लै आहिछो आपनालोकर बाबे। केन्द्रीय सरकार एटी विभागत ओलाइछे प्राय 6000 टा पदर चाकरी। इयार बाबे क्वालिफिकेशन मात्र हायर सेकेंडरी पास। गतिके कोनटो विभागत एई चाकरी समूह ओलाइछे आरु केनेदरे आवेदन करिब पारिब, आवेदनर शेष तारिख कि, इत्यादि सकलो कथा कम। अनुग्रह करि भिडिओटो शेषलैके चाब। बंधु सकल আপোনালোকে যদি এতিয়াও আমাৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেনেহলে এনে ধৰণৰ ভিডিঅ' নিয়মীয়াকৈ চাই থাকিবলৈ বাবে চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেলটো বজাই দিব। আহক তেতিয়ালে দেৰি নকৰি আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, ষ্টাফ ছিলেকশ্যন কমিশনৰ দ্বাৰা যোৱা 1 আগষ্ট তাৰিখে দিল্লী পুলিচত খালী হৈ থকা 5846টা খালী পদৰ বিপৰীতে বিজ্ঞাপন প্ৰকাশ কৰা হৈছে। এই 5846টা পদৰ ভিতৰত কনিষ্টেবল মেল ইয়াৰ বাবে আছে 3433টা, মুঠ খালী পদ ফেমেলৰ বাবে আছে 1944টা পদ, এক্স ছাৰ্ভিচমেনৰ বাবে আছে 244টা, ইত্যাদি মুঠ 5846টা পোষ্ট খালী আছে। এই নটিফিকেশ্যনখন প্ৰকাশ হৈছে 1 আগষ্ট তাৰিখে। অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব 1 আগষ্টৰ পৰা 7 ছেপ্টেম্বৰলৈকে। অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেট হ'ল 7 ছেপ্টেম্বৰ। অনলাইন ফিজ পে'মেণ্ট কৰাৰ লাষ্ট ডেট 9 ছেপ্টেম্বৰ। অফলাইন চালান জেনেৰেট কৰাৰ লাষ্ট ডেট 11 ছেপ্টেম্বৰ আৰু বেংকত গৈ অফলাইন চালানৰ দ্বাৰা পে'মেণ্ট কৰাৰ শেষ তাৰিখ 14 ছেপ্টেম্বৰ। আৰু কম্পিউটাৰ বেছ অনলাইন এক্সাম হ'ব 27 নৱেম্বৰৰ পৰা 14 ডিচেম্বৰৰ ভিতৰত। গতিকে এতিয়াও পৰীক্ষাৰ বাবে প্ৰায় 4 মাহ অৰ্থাৎ 117 দিন বাকী আছে। গতিকে আপোনালোকে আজিৰ পৰাই যদি ইয়াৰ বাবে প্ৰিপেয়াৰেশ্যন আৰম্ভ কৰে তেতিয়াহ'লে নিশ্চয় এই পদত আপোনালোকে নিযুক্তি লাভ কৰিবলৈ সক্ষম হ'ব। দিল্লী পুলিচত খালী হোৱা 5846টা কনিষ্টেবল পদৰ পে' স্কেল হৈছে পে' লেভেল 3 অৰ্থাৎ 21700ৰ পৰা 69100টকালৈকে আপোনালোকে দৰমহা লাভ কৰিব পাৰিব। ইয়াৰ বাবে এজ লিমিট হৈছে 18ৰ পৰা 25 বছৰ। অৱশ্যে এছ চি এছ টি অ' বি চি আৰু অন্যান্য কেটেগৰীৰ প্ৰাৰ্থীৰ বাবে সৰ্বাধিক 10 বছৰৰ বয়স ৰেহাইৰ সুবিধা থাকিব। দিল্লী পুলিচ কনিষ্টেবল এক্সিকিউটিভ পদৰ বাবে এচেঞ্চিয়েল এডুকেশ্যনেল কোৱালিফিকেশ্যন হৈছে 7 ছেপ্টেম্বৰ তাৰিখৰ ভিতৰত আপুনি হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ হ'ব লাগিব। আৰু ইয়াৰ লগত অন্য এটি কোৱালিফিকেশ্যনো আছে, সেইটো হৈছে সকলো মেল কেণ্ডিডেটৰ ভেলিড ড্ৰাইভিং লাইচেঞ্চ ফৰ এল এম ভি অৰ্থাৎ এল এম ভি লাইচেঞ্চ থাকিব লাগিব। লাৰ্ণাৰ লাইচেঞ্চ থাকিলে নহ'ব। আৰু এই লাইচেঞ্চ আপোনালোকৰ নাথাকিলেও আপোনালোকে উলিয়াবলৈ সময় পাব, লাইচেঞ্চ লাগিব। ফিজিকেল এণ্ড্ৰুৱেঞ্চ এণ্ড মেডিকেল টেষ্টৰ সময়ত অৰ্থাৎ পি ই এন এম টিৰ সময়তহে এল এম ভি লাইচেঞ্চ প্ৰদৰ্শন কৰিব লাগিব। এন চি চিৰ বাবেও সৰ্বাধিক 5% বোনাছ মাৰ্কছৰ সুবিধা থাকিব। গতিকে আপোনালোকে আজিয়ে এপ্লাই কৰিবৰ বাবে এছ এছ চি ডট এন এছ চি ডট ইন এই ৱেবছাইটটোত যাব। ৱেবছাইটটোৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম। তাতে গৈ আপোনালোকে যদি পূৰ্বতে এছ এছ চিৰ বাবে ৰেজিষ্ট্ৰেশ্যন কৰি ৰাখিছে তেতিয়াহ'লে ইউজাৰ আই ডি আৰু পাছৱৰ্ড দি লগইন কৰি এপ্লাই কৰিব পাৰিব। আৰু যদি আজিলৈকে কোনো ধৰণৰ এছ এছ চি পৰীক্ষাৰ বাবে ৰেজিষ্ট্ৰেশ্যন কৰা নাই, ফাৰ্ষ্ট টাইম ইউজাৰ, তেতিয়াহ'লে ৰেজিষ্ট্ৰেশ্যন কৰি এই পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ মাত্ৰ 100 ৰুপিজ। ওমেন কেণ্ডিডেট আৰু এছ চি চিডুল টাইপ আৰু এক্স ছাৰ্ভিচমেন কেণ্ডিডেটৰ বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নাই। এপ্লিকেশ্যন ফিজ আপোনালোকে অনলাইন অফলাইন দুয়োটা মাধ্যমেৰে দিব পাৰিব। আমাৰ নৰ্থ ইষ্টৰ বাবে এক্সাম চেণ্টাৰসমূহ হৈছে ইটানগৰ, ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ, ইম্ফল, উখৰুল, শ্বিলং, আইজল, কোহিমা, আগৰতলা ইত্যাদি অৰ্থাৎ অৰুণাচল প্ৰদেশ, অসম, মণিপুৰ, মেঘালয়, মিজোৰাম, নাগালেণ্ড আৰু ত্ৰিপুৰা এইকেইখন ৰাজ্যৰ বাবে এইসমূহ এক্সামিনেশ্যন চেণ্টাৰ থাকিব। অৰ্থাৎ আপোনালোকে ইয়াৰ যিকোনো এটা এক্সামিনেশ্যন চেণ্টাৰত এক্সামিনেশ্যন দিব পাৰিব। পৰীক্ষা অবজেক্টিভ টাইপৰ হ'ব, মুঠ 100টা প্ৰশ্ন থাকিব আৰু 100 মাৰ্কছ থাকিব। ইয়াত 4টা পাৰ্ট থাকিব, জেনেৰেল নলেজ, ৰিজনিং, নিউমেৰিকেল এবিলিটি আৰু কম্পিউটাৰ। জেনেৰেল নলেজ বা কাৰেণ্ট এফেয়াৰ্ছত 50টা কুৱেশ্যন থাকিব আৰু সৰ্বাধিক 50 নম্বৰ থাকিব। ৰিজনিঙত 25টা কুৱেশ্যনত সৰ্বাধিক 25 নম্বৰ। নিউমেৰিকেল এবিলিটিত 15টা কুৱেশ্যনত 15 নম্বৰ আৰু কম্পিউটাৰ ফাণ্ডামেণ্টেলছ, এম এছ এক্সেল, এম এছ ৱৰ্ড ইত্যাদিত 10টা কুৱেশ্যনত সৰ্বাধিক 10 নম্বৰ থাকিব। পৰীক্ষাৰ বাবে নিৰ্ধাৰিত সময় হৈছে 90 মিনিট অৰ্থাৎ 1.5 ঘণ্টা। ইয়াত নিগেটিভ মাৰ্কিঙৰ ব্যৱস্থা আছে, প্ৰতিটো ভুল উত্তৰৰ বাবে 0.25 মাইনাছ কৰা হ'ব। অৰ্থাৎ প্ৰতিটো ভুল উত্তৰৰ বাবে আপুনি 0.25 মাইনাছ নম্বৰ লাভ কৰিব, অৰ্থাৎ আপোনাৰ মূল নম্বৰৰ পৰা নম্বৰ বিয়োগ কৰা হ'ব। ইয়াৰ পৰীক্ষাৰ বাবে আপোনালোকে যদি চিলেবাছ চাব বিচাৰে তেতিয়াহ'লে মই এই নটিফিকেশ্যনখন ডেছক্ৰিপশ্যন বক্সত দি দিম, তাতে গৈ আপোনালোকে সকলোখিনি তথ্য চাব পাৰিব।
गति के भिडिओ इमे आपलोके आज एस एस सी वेबसाइट गई दिल्ली पुलिस कनिस्टेबल पदर आवेदन करे आशा करिडियो भल पाले जो भिडिओ भल पाले लाइक आपनलोर बंधु बान्धवी भिडिओ शेयर कर और जो क्या कन्फ्यूजन आस क्या क्वेरी आसे तलर कमेन्ट बक्सत मूक कमेन्ट करें थैंक यू।